নবম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ বাবে সমাজ বিজ্ঞান বিষয়ৰ অৰ্থনৈতিক খণ্ডৰ মূল অৰ্থনৈতিক সমস্যাসমূহ নামৰ শীৰ্ষক পাঠটিৰ থাকি যোৱা প্ৰশ্নখিনিৰ ওপৰত এটি আলোচনা আগবঢ়াম। আশা কৰিছোঁ তোমালোকে মানে মনোযোগেৰে শুনিবা। এতিয়া সিদিনাখন থাকি যোৱা প্ৰশ্নটোৰ প্ৰথম প্ৰশ্নটো হ'ল ভাৰতবৰ্ষত জনসংখ্যা বৃদ্ধিৰ সমস্যাৰ মূল কাৰণবোৰ আলোচনা কৰা। এইটো এটা দীঘলীয়া মানে উত্তৰৰ প্ৰশ্ন, ইয়াত মানে পৰীক্ষাত 4ৰ পৰা মানে 6 ভিতৰত অহাৰ সম্ভাৱনা আছে। গতিকে মই মূল কথাখিনি মানে কৈ যাম, তোমালোকে পিছত মই বহীত ভালদৰে লিখিবা। এতিয়া জনসংখ্যা বৃদ্ধিৰ মূল কাৰণবিলাকৰ বুলি ক'লে আচলতে এটা প্ৰথম কাৰণটো হ'ব নিবনুৱা জনসংখ্যা বৃদ্ধিৰ ফলত আচলতে নিবনুৱা দেখা দিছে, কি কি নিবনুৱা সমস্যাই দেখা দিছে। এতিয়া তোমালোকে গম পাইছে যে নিবনুৱা ভাৰতবৰ্ষত এতিয়া বৰ্তমান প্ৰায় 125 কোটিৰ ওচৰাওচৰি জনসংখ্যা হৈছে, আৰু ইয়াৰ ফলত ভাৰতত যথেষ্ট সংখ্যক নিবনুৱা সমস্যাই দেখা দিছে। এতিয়া 2 নম্বৰ বুলি ক'লে কাৰণৰ ভিতৰত জনসংখ্যা বৃদ্ধিৰ ফলত দৰিদ্ৰতা সমস্যাই দেখা দিছে, এইটো লিখিব পৰা তোমালোকে দৰিদ্ৰতা। জনসংখ্যা বৃদ্ধিৰ ফলত মানে ভাৰতবৰ্ষত মানে দৰিদ্ৰতাৰ সংখ্যা মানে বাঢ়ি গৈছে, আৰু এইটো এটা ভাৰতৰ এটা জ্বলন্ত সমস্যাৰূপে দেখা দিছে। আৰু ইয়াৰ উপৰিও সামাজিক অজ্ঞতা এইবিলাকো মানে জনসংখ্যাৰ বৃদ্ধিৰ ফলত মানে সৃষ্টি হৈছে। প্ৰশ্নটো হৈছে দৰিদ্ৰতা কাক কয়, দৰিদ্ৰতা সীমাৰেখাই কিদৰে দৰিদ্ৰতা নিৰূপণ কৰে ব্যাখ্যা কৰা। এতিয়া দৰিদ্ৰতাৰ সংজ্ঞা সম্পৰ্কত তোমালোকক আগৰটো খণ্ডত আগবঢ়োৱা হৈছে, তথাপি মই আকৌ কৈছোঁ যে দৰিদ্ৰতা হৈছে যদি নিম্নতম প্ৰয়োজনীয় সা সুবিধাসমূহ উপভোগ কৰাত ব্যৰ্থ হয় সেইসকল লোককে আমি দৰিদ্ৰ লোক বুলি ক'ব পাৰোঁ। এতিয়া উদাহৰণস্বৰূপে খাদ্য, বস্ত্ৰ, বাসস্থানৰ উপৰিও শিক্ষা আৰু স্বাস্থ্যৰ সা সুবিধাসমূহ যদি নাপায় যিসকল লোকে, সেইসকলকে আমি দৰিদ্ৰ বুলি ক'ম। এটা দৰিদ্ৰতা সীমাৰেখা সম্পৰ্কত মানে ভাৰতৰ পৰিকল্পনা আয়োগে মানে এটা ব্যাখ্যা আগবঢ়াইছিলে কেলৰি ভিত্তিত। সেই অনুসৰি যি মানে গ্ৰামাঞ্চলত যি সংখ্যক লোকে দৈনিক মানে 2400 কেলৰি খাদ্য সামগ্ৰী উপভোগ কৰে সেইসকল লোক দৰিদ্ৰতা গ্ৰাসন নপৰে, আৰু যিসকল লোকে মানে নগৰীয়া অঞ্চলত 2100 কেলৰি খাদ্য উপভোগ কৰে সেইসকল দৰিদ্ৰতা গ্ৰাসন নপৰে, ইয়াতকৈ কমি গ'লে দৰিদ্ৰতা গ্ৰাসত পৰিব। এতিয়া মই আগতো পাঠতো কৈছোঁ যে 2400 কেলৰিটো বৰ্তমান 2500 কেলৰি হৈছে, এতিয়া সেইটো মনত ৰাখিবা তোমালোকে। এতিয়া এই গ্ৰামাঞ্চলৰ তুলনাত চহৰ অঞ্চলত কেলৰি পৰিমাণটো কমি গৈছে, ইয়াৰ মূল কাৰণটো হৈছে চহৰ অঞ্চলৰ তুলনাত গ্ৰামাঞ্চলত শাৰীৰিক পৰিশ্ৰমটো বেছি হয়। এতিয়া পিছৰ প্ৰশ্নটো হৈছে মুদ্ৰাস্ফীতি কাক বোলে, মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণৰ মূল মানে মূল পদ্ধতিসমূহ আলোচনা কৰা। এতিয়া মুদ্ৰাস্ফীতি সম্পৰ্কত তোমালোকৰ সংজ্ঞাটো মই ইতিমধ্যে আগবঢ়োৱা হৈছিলে, তথাপি মই আকৌ কৈছোঁ যে দ্ৰব্য সামগ্ৰীৰ দাম অবিৰতভাৱে বৃদ্ধি পায় যেতিয়া মুদ্ৰাৰ মূল্য হ্ৰাস হয়, সেই মুদ্ৰাৰ মূল্য হ্ৰাস হোৱা প্ৰক্ৰিয়াটো হৈছে মুদ্ৰাস্ফীতি। এতিয়া মুদ্ৰাস্ফীতিৰ নিয়ন্ত্ৰণৰ কাৰণে কেইটামান পদ্ধতি আছে, সেইকেইটা হৈছে মৌদ্ৰিক নীতি, ৰাজকোষীয় নীতি আৰু উৎপাদন ব্যয় নীতি। এই 3টা মনত ৰাখিবা, মৌদ্ৰিক নীতি, ৰাজকোষীয় নীতি আৰু উৎপাদন ব্যয় নীতি। এতিয়া মৌদ্ৰিক নীতি অনুসৰি মানে কি কৰে, মানে চৰকাৰে এটা মানে মৌদ্ৰিক বেংক হাৰ প্ৰয়োগ কৰে, অৰ্থাৎ ৰিজাৰ্ভ বেংকে এটা বেংক হাৰ প্ৰয়োগ কৰে, ৰাজ্যিক মানে বেংকবিলাকলৈ এটা নিৰ্দেশ জাৰি কৰে, যাৰ ফলত মানে বেংকৰ সুদৰ হাৰটো বৃদ্ধি কৰে, আৰু এই সুদৰ হাৰ বৃদ্ধি কৰাৰ ফলত মানে কি হয়, মানে বিনিয়োগকাৰীসকলে মানে টকা বিনিয়োগ কৰিব নিবিচাৰে, যাৰ ফলত মানে উৎপাদনটো কমি যায়। তাৰপিছত মানে বিনিয়োগকাৰীৰ হাতত বা জনসাধাৰণৰ হাতত টকাৰ পৰিমাণ কমি যায়, এইটোৱে হৈছে মৌদ্ৰিক নীতি। আৰু ৰাজকীয় নীতি হৈছে
এই নীতিটোক চৰকাৰী আয় ব্যয় নীতি বুলি কয় আৰু এই নীতিটোৰ বিশেষকৈ চৰকাৰী ব্যয় কৰ্তন কৰি দেশত সামগ্ৰিক চাহিদা হ্ৰাস কৰে আৰু ইয়াৰ ফলতে মানে কি হৈছে মানে দেশত মানে মুদ্ৰাস্ফীতি পৰিমাণটো কমি যায় এতিয়া তিনি নম্বৰটো আছিলে মানে মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰা নীতিবিধ উৎপাদন বৃদ্ধি নীতি এই নীতি অনুসৰি কি কৰে চৰকাৰে অব্যৱহৃত যিবিলাক সম্পদৰাজি সেই অব্যৱহৃত সম্পদৰাজি সঠিকভাৱে ব্যৱহাৰ কৰি উৎপাদন বৃদ্ধি কৰে আৰু উৎপাদন বৃদ্ধি হোৱাৰ লগে লগে কি হয় সামগ্ৰীৰ বৰ্ধিত চাহিদা আহাৰত যোগান বৃদ্ধি হৈ দৰটো নিয়ন্ত্ৰিত হয় তে এই তিনিটাই আছিলে মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণৰ মূল পদ্ধতি আশা কৰিছোঁ তোমালোকে এইকেইটা বুজি পাইছা এতিয়া পিছৰ প্ৰশ্নটো হৈছে নিবনুৱা সমস্যাক কাক বোলে ইয়াৰ প্ৰকাৰ আৰু এই সমস্যাৰ মূল কাৰণবোৰ কি কি এতিয়া নিবনুৱা সমস্যা সম্পৰ্কত মই সংজ্ঞাটো ইতিমধ্যে আগবঢ়াইছিলোঁৱেই মইতো আকৌ কৈছোঁ যে মানে কৰ্মসংস্থানহীন লোকসকলকে নিবনুৱা বুলি কয় কিন্তু অৰ্থনীতিত নিবনুৱা অৰ্থটো হৈছে যে মানে যিসকল লোকৰ ক্ষমতা ইচ্ছা থকা উপৰিও যদি উপযুক্ত মানে কৰ্মসংস্থাপন নাপায় তাকে আমি নিবনুৱা বুলি কওঁ আৰু এই নিবনুৱাটোৱে আমাৰ মানে দেশত বা ৰাজ্যত এটা ডাঙৰ সমস্যাৰূপে দেখা দিছে এতিয়া সেই নিবনুৱা আৰু সমস্যাবিলাকক কেইবাটাও ভাগত ভাগ কৰিব পাৰি এতিয়া গ্ৰাম্য নিবনুৱা বা চহৰীয়া নিবনুৱা এনেকৈ ভাগ কৰিব পাৰি এতিয়া গ্ৰাম্য নিবনুৱা দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে ঋতুস নিবনুৱা আনটো হৈছে স্বপ্নবেশী নিবনুৱা এতিয়া ঋতুস নিবনুৱা হৈছে ঋতু অনুসৰি যি নিবনুৱাৰ সৃষ্টি হয় সেইটো ঋতুস নিবনুৱা আৰু ঋতুস নিবনুৱা বিশেষকৈ কৃষিখণ্ডত সৃষ্টি হয় আৰু স্বপ্নবেশী নিবনুৱা মই আগতো তোমালোকক খণ্ডত কৈছিলোঁ স্বপ্নবেশী নিবনুৱা কাক কয় মইতো আকৌ কৈছোঁ যে যিসকল লোকে কৃষিখণ্ডত নিয়োজিত হৈ মানে থাকিও তেওঁলোকৰ যদি প্ৰান্তিক উৎপাদনটো শূন্য হয় তাকেই স্বপ্নবেশী নিবনুৱা বোলে আৰু এই ইয়াৰ পিছত এই সমস্যাৰ মূল কাৰণবিলাক এতিয়া নিবনুৱা সমস্যাৰ কাৰণ বুলি ক'লে আচলতে আমি তাৰ প্ৰথম কাৰণটো ক'বলৈ গ'লে দ্বিতীয় জনসংখ্যা বৃদ্ধিৰ প্ৰথম কাৰণ হ'ব দুই নম্বৰ কাৰণটো হৈছে নিয়োগবিহীন উন্নয়ন এতিয়া নিয়োগবিহীন উন্নয়ন আচলতে আমাৰ উন্নয়নত হ'লে উন্নয়ন হ'লেই নহ'ব যদি সেই উন্নয়নে মানে নিয়োগৰ সুবিধা সৃষ্টি নকৰে সেইটোৱে হ'ব নিয়োগবিহীন উন্নয়ন তাৰপিছত স্থবিৰ কৃষি উন্নয়ন তিনি নম্বৰ পইণ্টটো হৈছে স্থবিৰ কাৰণ ভাৰতবৰ্ষৰ সৰহসংখ্যক লোক বা অসমৰ সৰহসংখ্যক লোকে কৃষিৰ ওপৰত নিৰ্ভৰশীল এতিয়া আমাৰ কৃষি ব্যৱস্থাটো যেনেদৰে উন্নতি সাধন হ'ব লাগিছিলে তেনেদৰে উন্নতি সাধন হোৱা নাই বহুসংখ্যক লোকেই মানে পৰম্পৰাগত পদ্ধতিৰে কৃষিকাৰ্য কৰি আহিছে আৰু যাৰ ফলত কৃষিজাত শস্য উৎপাদনৰ পৰিমাণো কম হৈছে এতিয়া চাৰি নম্বৰ কাৰণটো যদি আমি কওঁ যে উদ্যোগীকৰণৰ গ্ৰসতাটো নিবনুৱা সমস্যা এটা প্ৰধান কাৰণ হ'ব পাৰে এতিয়া উদ্যোগিক খণ্ডৰ যেনেদৰে উন্নতি সাধন হ'ব লাগিছিলে তেনেদৰে উন্নতি সাধন হোৱা নাই যেনে এতিয়া ধৰা আমাৰ ভাৰতবৰ্ষত যদি উদ্যোগৰ পৰিমাণ বৃদ্ধি হয় তেতিয়া আমাৰ নিবনুৱা সমস্যা কমি যাব কিন্তু উদ্যোগৰ পৰিমাণ যিদৰে বৃদ্ধি হ'ব লাগিছিলে সেইদৰে উদ্যোগৰ পৰিমাণ বৃদ্ধি হোৱা নাই ইয়াৰ পৰিৱৰ্তে যদি আমি উন্নত দেশবিলাক চাওঁ যেনে ধৰা ইংলেণ্ডেই হওক বা আমেৰিকা যুক্তৰাষ্ট্ৰই হওক বা আমাৰ এছিয়া মহাদেশৰ জাপানেই হওক বা চাইনাই হওক তে এই দেশবিলাকত মানে উন্নতি হোৱাৰ মূলতে হৈছে মানে দ্ৰুতগতিত উদ্যোগীকৰণ এতিয়া পিছৰ পইণ্টটো হৈছে ক্ৰুটিপূৰ্ণ শিক্ষা অৱস্থা এতিয়া ক্ৰুটিপূৰ্ণ শিক্ষা অৱস্থাটো হৈছে নিবনুৱা সমস্যাৰ এটা প্ৰধান কাৰণ এতিয়া আমাৰ শিক্ষা ব্যৱস্থাত এনেকুৱা কিছুমান মানে ক্ৰুটি বা অংশ আছে আজিবিলাকৰ বাবে আমাৰ নিবনুৱা সমস্যা দেখা দিছে মানে এজন ব্যক্তি মানে তেওঁ উপযুক্ত শিক্ষা গ্ৰহণ কৰাৰ পিছত তেওঁ কিন্তু সহজতে মানে নিয়োগৰ সুবিধা নিয়োগ লাভ কৰা দেখা নাযায় বিশেষকৈ আমাৰ মানে এতিয়া উদাহৰণস্বৰূপে যদি আমি চাওঁ যে কলাক্ষেত্ৰতে যদি এজন ব্যক্তিয়ে তেওঁ এটা উপযুক্ত তেওঁ ডিগ্ৰী গ্ৰহণ কৰে সেই ডিগ্ৰীটোকো গ্ৰহণ কৰাৰ পিছত তেওঁ কিন্তু সহজতে তেওঁ নিয়োগৰ সুবিধা লাভ নকৰি ঘৰতে বহি থাকিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হয় ইয়াৰ মূলতে হৈছে শিক্ষা ব্যৱস্থাত থকা কিছুমান আঁসোৱা এতিয়া এইকেইটাই আছিলে মানে এই নিবনুৱা সমস্যাৰ মূল কাৰণ আৰু আশা কৰিছোঁ তোমালোকে এইকেইটা বুজি পাইছাহঁত এতিয়া পিছৰ মানে প্ৰশ্নটো হৈছে চমু টোকা লিখা এটা কটো আছিলে ঋতুস নিবনুৱা এতিয়া ঋতুস নিবনুৱা হৈছে যে ঋতু অনুসৰি যিসকল লোক মানে নিয়োগ হৈ থাকে সেইসকলকে মানে ঋতুস নিবনুৱা মানে এই ঋতুস নিবনুৱাসকল মানে বছৰৰ আটাইকেইটা ঋতুতে মানে তেওঁলোক নিয়োগ হৈ নাথাকে তেওঁলোকে দুটা বা এটা ঋতু নিয়োগ হৈ থাকি বাকী দুটা ঋতুত তেওঁলোকে ঘৰতে বহি থাকিবলগীয়া হয় আৰু সেইসকল লোককে ঋতুস নিবনুৱা বুলি কোৱা হয় সাধাৰণতে ঋতুস নিবনুৱা কৃষিখণ্ডত দেখিবলৈ পোৱা যায় এটা দুই নম্বৰ
মানে অর্থাৎ খটো হৈছে চাহিদাজনিত আৰু ব্যয়জনিত মুদ্ৰাস্ফীতি। এই সম্পৰ্কটো তোমালোকক মই মানে স্পষ্ট ৰূপত এটা ব্যাখ্যা আগবঢ়াইছিলোঁ যে মুদ্ৰাস্ফীতিক দুটা কাৰণত ভাগ কৰা হয়, এটা হৈছে চাহিদাজনিত মুদ্ৰাস্ফীতি, আনটো হৈছে ব্যয়জনিত মুদ্ৰাস্ফীতি। এটা চাহিদাজনিত মুদ্ৰাস্ফীতিত হৈছে দ্ৰব্য সামগ্ৰীৰ চাহিদা অত্যাধিক বৃদ্ধিৰ ফলত মানে কি হৈছে দ্ৰব্য সামগ্ৰীৰ দাম বৃদ্ধি হয়, যাৰ ফলত মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে। আৰু ব্যয়জনিত মুদ্ৰাস্ফীতিত হৈছে কি হৈছে দ্ৰব্য সামগ্ৰী উৎপাদন কৰিবলৈ যাওঁতে মানে কি হৈছে কৰৰ পৰিমাণ অত্যাধিক হোৱাৰ ফলত বা মানে শ্ৰমিকৰ মজুৰিৰ পৰিমাণ বৃদ্ধি হোৱাৰ ফলত বা উৎপাদনী কাৰ্যত মানে ব্যয়ৰ পৰিমাণ অত্যাধিক হোৱাৰ ফলত দ্ৰব্য সামগ্ৰীৰ দাম মানে অধিক হয়, আৰু যাৰ ফলত মানে কি হৈছে ব্যয়জনিত মুদ্ৰাস্ফীতিয়ে দেখা দিব পাৰে। তাৰপিছত বহনক্ষম উন্নয়ন সম্পৰ্কত তোমালোকক মই মানে এটা সংজ্ঞা আগবঢ়াইছিলোঁ যে বহনক্ষম উন্নয়নৰ কথাটো হৈছে যে মানে পৰিৱেশৰ বিশেষকৈ মানে আমাৰ ওপৰত বিৰূপ প্ৰতিক্ৰিয়া নপৰাকৈ আৰু অৰ্থনৈতিক উন্নয়ন আৰু বিশেষকৈ ইয়াৰ বিকাশৰ বাবে মানে 1987 চনত মানে ব্ৰাণ্ডলেন আয়োগে মানে এই মানে বহনক্ষম উন্নয়নৰ ধাৰণাটো আগবঢ়াইছিলে। আৰু ইয়াৰ মূল মানে দিশটোৱে আছিলে যে যি অৰ্থনৈতিক উন্নয়নৰ দ্বাৰা বৰ্তমান মানে প্ৰজন্মৰ অভাৱসমূহ দূৰ হোৱাৰ লগতে ভৱিষ্যত প্ৰজন্মৰ অভাৱসমূহ মানে দূৰ হয়, সেইটোৱে হৈছে বহনক্ষম উন্নয়ন। এটা সহজ অৰ্থত ক'বলৈ গ'লে বহনক্ষম উন্নয়ন মানে হৈছে যে বৰ্তমান প্ৰজন্মৰ উন্নতি সাধন হোৱাৰ লগতে ভৱিষ্যত প্ৰজন্মৰ কথা চিন্তা কৰি যি উন্নয়ন সাধন কৰা হয় তাকেই হৈছে বহনক্ষম উন্নয়ন বুলি কোৱা হয়। তাৰপিছত আছে সেউজ অৰ্থনীতি। এটা সেউজ অৰ্থনীতি মানে মনে হৈছে যে যি অৰ্থনীতিৰ মূল লক্ষ্য হৈছে পৰিৱেশৰ প্ৰতি থকা ভাবুকি আৰু পৰিস্থিতিতন্ত্ৰৰ সমস্যাই যি দূৰ কৰি বহনক্ষম উন্নয়ন লাভ কৰা, আৰু তেনে অৰ্থনীতিকে সেউজ অৰ্থনীতি বুলি কোৱা হয়। মানে পৰিৱেশৰ প্ৰতি যি ভাবুকি আছে বা পৰিস্থিতিতন্ত্ৰৰ যিবিলাক সমস্যা যি আছে সেই সমস্যাবিলাক আঁতৰ কৰাৰ প্ৰতি সেউজ অৰ্থনীতিত গুৰুত্ব দিয়া হৈছে। আৰু এই সেউজ অৰ্থনীতিৰ মূল মন্ত্ৰটো হৈছে, এইটো তোমালোকে মনত ৰাখিবা বা এইটো পৰীক্ষাত আহিলে লিখিবা, এইটো অতি গুৰুত্বপূৰ্ণ যে সেউজ অৰ্থনীতিৰ মূল মন্ত্ৰটো হৈছে যে চিন্তা বিশ্বব্যাপী হওক, কাৰ্যপন্থা স্থানীয় হওক। যে চিন্তাটো আমাৰ যাতে সমগ্ৰ বিশ্বব্যাপী হ'ব লাগে আৰু কাৰ্যপন্থাবিলাক আমাৰ স্থানীয়ভাৱে হ'ব লাগে। এতিয়া ইংলিছ টাৰ্মটো ইয়াত লিখা আছে থিংক গ্ল'বেলি এক্ট লোকেলি, তেনেকুৱা তোমালোকে মনত ৰাখিবা। তাৰপিছত পিছৰটো হৈছে ঙ, যে মুক্ত আৰু দমিত মুদ্ৰাস্ফীতি বুলিলে কি বুজায়। এতিয়া মুক্ত মুদ্ৰাস্ফীতি হৈছে যে যেতিয়া মানে দৰ স্তৰৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাথাকে আৰু দৰ অবাধে যেতিয়া বৃদ্ধি পায় তাকে কি কোৱা হয় মানে মুক্ত মুদ্ৰাস্ফীতি বোলে। যেতিয়া মানে দৰ ব্যৱস্থাৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাথাকে, এই মুক্ত মুদ্ৰাস্ফীতি দৰ ব্যৱস্থাৰ ওপৰত নিয়ন্ত্ৰণ নাথাকে, দৰটো মানে ওপেন বৃদ্ধি পায় মানে অবাধে বৃদ্ধি হৈ যায়, সেইটো মনত ৰাখিবা তোমালোকে। এতিয়া মানে সেইটোৱে হৈছে মুক্ত মুদ্ৰাস্ফীতি। কিন্তু দমিত মুদ্ৰাস্ফীতিটো এটা বেলেগ, এইটো পৰীক্ষাত এইটো দুটা পাৰ্থক্য আহিব পাৰে, তোমালোকে এইটো মুক্ত মুদ্ৰাস্ফীতি বা দমিত মুদ্ৰাস্ফীতিৰ মাজত পাৰ্থক্য লিখা, তাৰ সংজ্ঞাকেইটা জানিলে তোমালোকে পাৰ্থক্যটো লিখিব পাৰিবা। এতিয়া দমিত মুদ্ৰাস্ফীতিত কিন্তু দৰ নিয়ন্ত্ৰণৰ ওপৰত গুৰুত্ব দিয়া হয়, সেইটো মনত ৰাখিবা যে চৰকাৰী মানে নিয়ন্ত্ৰিত অৱস্থাই মুদ্ৰাস্ফীতি মুক্ত মুদ্ৰাস্ফীতিতকৈ মানে কমত ৰখাক দমিত মুদ্ৰাস্ফীতি বুলি কোৱা হয়। মানে চৰকাৰৰ যেতিয়া নিয়ন্ত্ৰিত অৱস্থাই যেতিয়া মুক্ত মুদ্ৰাস্ফীতিতকৈ কমত ৰাখে তেতিয়া সেইটোৱে হৈছে দমিত মুদ্ৰাস্ফীতি। এতিয়া এটা কথা মনত ৰাখিবা তোমালোকে, মুক্ত মুদ্ৰাস্ফীতিত মানে কোনো মানে দৰ স্তৰৰ নিয়ন্ত্ৰণ নাথাকে আৰু কিন্তু দমিত মুদ্ৰাস্ফীতিত নিয়ন্ত্ৰণ থাকে, এইকেইটা কথা মনত ৰাখিব। এতিয়া পাঠটোৰ মানে প্ৰশ্নখিনি আলোচনা কৰি ইমানতে সমাপ্ত পৰিছে আৰু আশা কৰিছোঁ তোমালোকে বুজি পাইছাহঁত। আৰু এইবাৰ মই তোমালোকক মানে উত্তৰখিনি দিয়া নাই, মই ভাবিছোঁ তোমালোকে উত্তৰখিনি নিজেই কৰিবাহঁত, আৰু নিজে কৰিলে কিছুমান কথা তোমালোকে বুজিও পাবা। আৰু যদি তোমালোকে কিবা মানে ইয়াত প্ৰশ্ন উত্তৰ কৰাত কিবা অসুবিধা হয় মোক জনাবা, বা মই মানে ইয়াত কোৱা কথাখিনি যদি তোমালোকক বুজাত কিবা অসুবিধা হৈছে মোক জনাবা বুলি আশা ৰাখিছোঁ। আজিলৈ ইমানেই।